অসম আৰক্ষীত ব্যাপক ৰদবদল কৰা হৈছে। 37 জন আৰক্ষী অধীক্ষকক ৰদবদল কৰা হৈছে। নতুন চৰকাৰৰ প্ৰথমটো বৃহৎ প্ৰশাসনিক সালসলনি। দক্ষিণ খলমৰাৰ এছ পি কংকজ্যোতি শইকীয়াক বদলি কৰা হৈছে। নলবাৰীৰ এছ পি অমনজ্যোতি কৌৰক বদলি কৰা হৈছে গুৱাহাটীৰ এ জি পি হিচাপে। ইফালে তিনিচুকীয়াৰ এছ পি এন ভি চন্দ্ৰকান্তক কাছাৰলৈ বদলি কৰা হৈছে। শিলাদিত্য চেতিয়াক বদলি কৰা হৈছে শোণিতপুৰৰ এছ পি হিচাপে। কোকৰাঝাৰৰ এছ পি ৰাকেশ ৰোশনক শিৱসাগৰৰ এছ পি হিচাপে বদলি কৰা হৈছে। ধুবুৰীৰ এছ পি আনন্দ মিশ্ৰক নগাঁৱৰ এছ পি হিচাপে বদলি কৰা হৈছে। দশম আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট অংকুৰ জৈনক যোৰহাটৰ এছ পি হিচাপে বদলি কৰা হৈছে। এ আই জি পি গৌৰৱ উপাধ্যায়ক চিৰাঙৰ এছ পি হিচাপে বদলি কৰা হৈছে। ডিব্ৰুগড়ৰ এছ পি টি পি বিজয় কুমাৰক কোকৰাঝাৰলৈ বদলি কৰা হৈছে। হামৰেণৰ এছ পি ৰমনদ্বীপ কৌৰক হাইলাকান্দিৰ এছ পি হিচাপে বদলি কৰা হৈছে। ইফালে বৰপেটৰ এছ পি ৰবীন কুমাৰক গোলাঘাটৰ এছ পি হিচাপে বদলি কৰা হৈছে। কাছাৰৰ এছ পি বি এল মীনাক দুৰ্নীতি নিবাৰকৰ এছ পি হিচাপে বদলি কৰা হৈছে। গোলাঘাটৰ এছ পি পুষ্পৰাজ সিঙক কাৰ্বি আংলঙৰ এছ পি হিচাপে বদলি কৰা হৈছে। নগাঁৱৰ এছ পি গৌৰৱ অভিজিৎ দিলীপক ধুবুৰীৰ এছ পি হিচাপে বদলি কৰা হৈছে। বদলি কৰা হ'ল মাজুলীৰ এছ পি অপৰ্ণা এনক মৰিগাঁৱৰ এছ পি ৰূপে বদলি কৰা হৈছে। গুৱাহাটীৰ ডি চি পি বৰুণ পুৰকাষ্ট ঘোজাৰ এছ পি হিচাপে বদলি কৰা হৈছে। চৰাইদেউৰ এছ পি চেতংগ মিশ্ৰক ডিব্ৰুগড়ৰ এছ পি হিচাপে বদলি কৰা হৈছে। চৰাইখোলাৰ আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট শুভ্ৰজ্যোতি বৰাক গুৱাহাটীৰ ডি চি পি হিচাপে বদলি কৰা হৈছে। হাজোৱাবিলৰ আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট মোহনলাল মীনাক গুৱাহাটীৰ ডি চি পি হিচাপে বদলি কৰা হৈছে। শোণিতপুৰৰ এছ পি মুগ্ধজ্যোতি মহন্তক আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে। গুৱাহাটীৰ ডি চি পি বেদান্ত মাধৱ ৰাজখোৱাক লক্ষীপুৰৰ এছ পি হিচাপে বদলি কৰা হৈছে। কাৰ্বি আংলঙৰ এছ পি দেৱজিৎ দেউৰীক তিনিচুকীয়াৰ এছ পি হিচাপে বদলি কৰা হৈছে। গুৱাহাটীৰ ডি চি পি গৌতম বৰাক মাজুলীৰ এছ পি হিচাপে বদলি কৰা হৈছে। হোজাইৰ এছ পি মানৱেন্দ্ৰ দেৱ ৰায়ক দশম এ পি বি এনৰ কমাণ্ডেণ্ট হিচাপে বদলি কৰা হৈছে। বিশ্বনাথৰ এছ পি ৰাজেন সিঙক বাক্সাৰ এছ পিৰ দায়িত্ব, শ্বিলঙৰ এছ পি সুধাকৰ সিঙক চৰাইদেউৰ এছ পিৰ দায়িত্ব, লখিমপুৰৰ এছ পি লংনি টেৰাঙক গুৱাহাটীৰ আই জি পিৰ দায়িত্ব, দুৰ্নীতি নিবাৰকৰ এছ পি স্বপ্নীল ডেকাক বঙাইগাঁৱৰ এছ পিৰ দায়িত্ব, বঙাইগাঁৱৰ এছ পি সুবোধ কুমাৰ সোণোৱালক দক্ষিণ খালমুৰাৰ এছ পিৰ দায়িত্ব, যোৰহাটৰ এছ পি মৃণাল তালুকদাৰক চৰাইখোলাৰ কমাণ্ডেণ্ট হিচাপে দায়িত্ব, শিৱসাগৰৰ এছ পি অমিতাভ সিনহাক বৰপেটাৰ দায়িত্ব, বাক্সাৰ এছ পি হিৰণ্য বৰ্মনক ওদালগুৰিৰ দায়িত্ব, সুশান্ত বিশ্ব শৰ্মাক দৰঙৰ দায়িত্ব, ওদালগুৰিৰ এছ পি ৰিতুল দাসক বিশ্বনাথৰ দায়িত্ব, অভয়পুৰী আৰক্ষীৰ বেটেলিয়নৰ কমাণ্ডেণ্ট আজগুৰাণ বসুমতাৰীক হামৰেণৰ দায়িত্ব, মৰিগাঁৱৰ এছ পি নন্দ সিঙক মুখ্য কাৰ্যালয়লৈ বদলি, হাইলাকান্দিৰ এছ পি পবিত্ৰ কুমাৰ নাথক নলবাৰীলৈ বদলি।